মই বর্তমান উপস্থিত আছো শিবসাগরের ঐতিহাসিক দিশাংমুখর লিগিরবাড়ীত। আর এই লিগিরবাড়ীত ব্রহ্মপুত্রর গড়াখহনীয়ায় ভয়ঙ্কর রূপ ধারণ করেছে। প্রায় 1 কিলোমিটার জুড়ে গড়া নিতৌ খহি আছে, যার বাবে ইয়ার সমীপবর্তী বহু কেখন গাঁও বর্তমান গাঁৱৰ ৰাইজ শংকিত হৈ পৰিছে। ইয়াত যোৱা জুন মাহত ইয়াত জিঅ' চিড নামৰ এটা প্ৰকল্প ৰূপায়ণ কৰিছিলে, লাখ লাখ টকা ব্যয় কৰিছিলে জলসম্পদ বিভাগে, কিন্তু সেই প্ৰকল্প সম্পূৰ্ণ বৰ্তমান ফুটুকা ফেনত পৰিণত হ'ল। এয়া দেখিছে যে জিঅ' চিডৰ যিবিলাক আচলতে ইয়াত বস্তা দিয়া হৈছিলে, সেই সকলোবিলাক বৰ্তমান গড়াখহনীয়াত উটি গুচি গ'ল। গড়াখহনীয়াৰ ফলত ব্ৰহ্মপুত্ৰৰ বুকুত সোমাই পৰিলে। যোৱা মাহত যোৱা তিনি ছেপ্টেম্বৰত মন্ত্ৰী জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকা আহিছিলে, তেওঁ পৰিদৰ্শন কৰিছিলে, কিন্তু তেওঁ পৰিদৰ্শনৰ পিছত কোনো ধৰণৰ পদক্ষেপ নললে। তাৰ পিছত পৰিস্থিতি এয়া, এই ধৰণেই গড়া নিতৌ খহি আছে। এয়া মই স্থানীয় ৰাইজ আছে তেওঁলোকৰ পৰা জানিব বিচাৰিম কেনেধৰণৰ পৰিস্থিতি। এইটো ভয়ংকৰ পৰিস্থিতি বুলি ক'লেও বেয়া নহ'ব, কাৰণ যিহেতু আমি দেখি থকাৰ পৰা যিমানখিনি আগত আছিলে এতিয়া ক্ষয় ক্ষয় একেবাৰে শেষ বুলি ক'লেও ভুল কোৱা নহয়। আৰু ইয়াততো মন্ত্ৰী আজি একমাহ হোৱাই নাই আহিছিলে, কিন্তু তেতিয়া অলপ ঠিকে আছিলে, তাৰপিছত ক্ৰমান্বয়ে একদম পূৰা তীব্ৰ গতিত খহনীয়া চলি আছে। এতিয়া কি কি ক্ষতি হ'ব পাৰে ইয়াত যদি এইটো আৰু যোৱাৰ পিছত মথাউৰি গ'লে আমাৰ শিৱসাগৰ কোঁৱৰপুৰ মৌজাৰ পৰা আদি কৰি গোটেই এৰিয়াটোৱে ক্ষতি হোৱাৰ সম্ভাৱনা আছে। শিৱসাগৰ চহৰলৈকে পানী পোৱা যাবগৈ ইয়াৰ পৰা। মই দেখুৱাই আছো ইয়াৰ ভয়াৱহ খহনীয়া, ইয়াত ভাইটি পাংগিং আছে, কি ক'ব? ইমান বছৰে কৰি আছে কিন্তু একো ফল উত্তৰ ওলোৱা নাই, বছৰেক প্ৰতি কোটি টকা পেলোৱা হৈছে, ইয়াত একো কাম হোৱা নাই। সেইটো কাৰণে মই ভাবোঁ এনেকৈ বছৰেকত 1 কোটি বা 3 কোটি দি এনেকৈ লাভ নাই, তাতকৈ দিয়াতকৈ নিদিয়াই ভাল, যিটো দিয়ে পাৰ্মানেণ্ট চলিউশ্যনৰ কাৰণে দিব লাগে। এইটো যোৱা বছৰ দিছিলে 1 কোটি নে কিমান টকা, একো কাম নহ'ল, এইবছৰো এনেকৈ ঘোষণা কৰি গৈছে কাম নহ'ব, যিটো কৰে পাৰ্মানেণ্টলি কৰি দিয়ক। এনেকৈ মানে 1 কোটি টকা বা 1 লাখ টকা বা 2 কোটি টকা 3 কোটি এনেই দি লাভ নাই, মানে কেৱল ঠিকাদাৰে হজম কৰিবলৈহে হৈছে, কাম হোৱা নাই, স্থায়ী কোনো কাম হোৱা নাই। কি ক'ব খুৰা, খহনীয়াৰ ফলত কি হৈছে? ছাৰ, আমাৰ এনেকৈ কোহনীয়া পৰত আমাৰ খেতি বাতি নহৈছে, গৰু ম'হ আৰু ঘৰ বাৰী লোকচান হৈছে। কৃষিভূমি এইবিলাক অঞ্চলত এই চাপৰিবিলাকত কৃষি কৰিছিলে, খেতি কৰিছিলে, বাম খেতি কৰিছিলে, কিন্তু সকলো কৃষিভূমিও বৰ্তমান ব্ৰহ্মপুত্ৰৰ বুকুত জাহ গৈছে। আৰু জলসম্পদ বিভাগে মাত্ৰ কেইডালমান পাৰ্কোপাইন দিয়েই দায়িত্ব সামৰিছে, আৰু সেই পাৰ্কোপাইনো কিন্তু নদীৰ জাহ গৈছে।